নতুন বৰ্ষ নিশ্চয় সকলোৱে ভালে গৈছে সকলোকে নমস্কাৰ জনাইছোঁ আৰু নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজিৰ বিষয়টোলৈ আগবাঢ়ি গৈছোঁ আজি আচলতে অন্য কথা একো নাপাতো আজি হ'ল মোৰ সদায় মনত এটা কথা খেলাই থাকে বৃদ্ধাশ্ৰম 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 সংস্কৃতিটোক কোনে কিমান ভাল পায় এই বৃদ্ধাশ্ৰমৰ যিটো সংস্কৃতি লাহে লাহে অসমত গা লৈ উঠিছে এইটো কোনে কিমান গ্ৰহণযোগ্য বুলি ভাবে অসমীয়া সমাজ ব্যৱস্থাত বৃদ্ধাশ্ৰম কিমান গ্ৰহণযোগ্য বিশেষকৈ মই চহৰ এলেকাৰ কথা নকওঁ মই বিশেষকৈ মহানগৰ এলেকাৰ কথা নকওঁ কিন্তু আমাৰ যিবিলাক এলেকাত বৃদ্ধাশ্ৰম গঢ়ি উঠিছে কিমান গ্ৰহণযোগ্য কোনে কেনেকুৱাকৈ ভাবি কিমান গ্ৰহণযোগ্য এতিয়া মই আজি মোৰ মনটো অভ্যাসবোৰ হ'ম মই মোৰ কথাখিনি ক'বলৈ যাম যে মই বৃদ্ধাশ্ৰম ভাল পাওঁ নে বেয়া পাওঁ কিয় বেয়া পাওঁ মই বেয়া পাওঁ কিয় বেয়া পাওঁ কাৰণ আছে কাৰণ আছে যে বৃদ্ধাশ্ৰম কাৰ কাৰণে বৃদ্ধসকলৰ কাৰণে বৃদ্ধসকল কোন কাৰোবাৰ দেউতাক মাক হয় বৃদ্ধাশ্ৰম প্ৰয়োজন আছে যাৰ কোনো সতি সন্ততি নাই যাৰ চোৱা চিতা কৰিবলৈ কোনো ব্যক্তি নাই তেওঁলোকক সমাজৰ দায়বদ্ধতা আছে যে সেই বৃদ্ধসকলক ক'ৰবাত আশ্ৰয় দি তেখেতসকলৰ শুশ্ৰূষা কৰাটো আমাৰ দায়িত্ব সমাজৰ দায়িত্ব সেইফালৰ পৰা বৃদ্ধাশ্ৰম প্ৰয়োজন আছে কিন্তু বৰ্তমান এনেধৰণে পানী মেটেকা বঢ়াই দি বৃদ্ধাশ্ৰম বাঢ়িবলৈ আৰম্ভ কৰিছে এই বৃদ্ধাশ্ৰমে কিন্তু এটা বেলেগ সংস্কৃতি কঢ়িয়াই লৈ আহিছে আপোনালোকে প্ৰত্যেকে অপ্ৰিয় হ'লোঁ সত্য মই বহুকেইখন বৃদ্ধাশ্ৰমৰ লগত মই মই গৈছোঁ বহুকেইখন বৃদ্ধাশ্ৰমলৈ মই গৈছোঁ আৰু মই বৃদ্ধাশ্ৰমবিলাকলৈ গৈ দেখোঁ যে যিসকল বৃদ্ধ পিতৃ মাতৃ তাত থাকে তেওঁলোকৰ সন্তান আছে তেওঁলোকৰ সন্তান আছে তেওঁলোকৰ সন্তান ভাল চাকৰিয়াল আছে তেওঁলোকৰ কোনোবাৰ সন্তান ডক্টৰ কোনোবাৰ সন্তান উকিল কোনোবাৰ সন্তান ইঞ্জিনিয়াৰ এনেধৰণৰ সন্তানো আছে এই যে এনেধৰণৰ সন্তান আছে তেতিয়াহ'লে সেই পিতৃ মাতৃক কিয় বৃদ্ধাশ্ৰমলৈ আহিব লগা হৈছে ক'ত ক'ত হৈছে এই গোটেই ইয়াৰ বেমেজালিটো ক'ত সৃষ্টি হৈছে এই কেৰুণটো কি কেৰুণটোত দুটা কথা জড়িত আছে দুটা কথা জড়িত আছে প্ৰথম কথা হ'ল আমি পিতৃ মাতৃয়ে আমাৰ সন্তানক কি সংস্কাৰ দিছোঁ সংস্কাৰ মোৰ যদি পিতৃ মাতৃয়ে মোক যদি ভাল সংস্কাৰ নিদিয়ে তেতিয়াহ'লে মই ভাল হৈ আগবাঢ়ি নাযাম আজি মোৰ মাতৃ ঢুকালে প্ৰায় ঊনৈছশ দুহেজাৰ ঊনৈছ চনত আমি কিন্তু শুশ্ৰূষা কৰি মাতৃক শেষ মুহূৰ্তলৈকে শুশ্ৰূষা কৰিবলৈ সুবিধা পাইছোঁ পিতৃ দুহেজাৰ ঊনৈছ চনৰ পৰা আজিলৈকে পিতৃয়ে শজ্জাগত হৈ আছে পেৰালাইচিছ মোৰ ককাইদেউৱে মোৰ ককাইদেৱে ইমান সুন্দৰকৈ শুশ্ৰূষা কৰি আছে মই আমি যিহেতু চাকৰি আলমি সিমানখিনি সময় দিব নোৱাৰোঁ কিন্তু ককাইদেউক দেখোঁ যে ককাইদেৱে গোটেই সময়খিনি দেউতাক দিছে বাইদেউ থাকে দূৰত বাইদেউ আহে দেউতাক শুশ্ৰূষা কৰে মই যাওঁ মই গৈ শুশ্ৰূষা কৰোঁ আমি গা পা ধোৱাই দিয়াৰ পৰা আদি কৰি সকলো কাম কৰিবলৈ আমি অলপ সময় সময় উলিয়াই লওঁ এই যে দেউতা আমাক শুশ্ৰূষা কৰাৰ যিটো আমি সুবিধা লাভ কৰিছোঁ সেই সুবিধাটো লোৱাৰ প্ৰয়োজন আছে সন্তান হিচাপে আমি একো কৰিব নোৱাৰোঁ আমাক জন্ম দিছে আমাক জন্ম দিছে খোৱাই বোৱাই ডাঙৰ দীঘল কৰিছে আমাক কৰিব পৰা ক্ষতি খাব পৰা কৰিছে তাৰ পিছত সেই পিতৃ মাতৃ আমি যদি অকণমান শুশ্ৰূষা কৰিও আমি তেওঁলোকৰ ঋণ খুজিব নোৱাৰোঁ আমি ঋণ খুজিব নোৱাৰোঁ কিন্তু দেউতা আমাৰ ঋণ কোনেও খুজিব নোৱাৰোঁ আৰু খুজিব নোৱাৰোঁ সেইকাৰণে মই বিশেষকৈ পিতৃ মাতৃসকল যাৰ আছে তেখেতসকলক এনেকৈ ক'ম সাজযোৰ কৰি ক'ম অন্তত বৃদ্ধ কালত আপুনি তেখেতসকলৰ লাখুতি হওক তেখেতসকলৰ বৃদ্ধ হোৱাৰ পিছত আমি কওঁ ল'ৰা বুঢ়া আৰু ল'ৰা একেই বুলি কয় বৃদ্ধ হোৱাৰ পিছত তেওঁলোকেও মৰম বিচাৰে তেওঁলোকৰো হেঁপাহ হয় তেওঁলোকৰো তেওঁলোকেও সৰু ল'ৰা দৰে মৰম বিচাৰে সেই মৰমখিনি আমি দিব লাগিব তেওঁলোকক কাৰণ তেওঁলোকে আমাক বহুত দিছে মায়ে দমাহ দহ দিন গৰ্ভত লৈ আছিলে গৰ্ভত লৈ জন্ম দিছে আমাক জন্ম দিয়াৰ পিছত আমাক তুলি তালি টীকা ধোৱাৰ পৰা আদি কৰি ভাত খুৱাই দিয়ালৈকে খোজ কঢ়াই দিয়ালৈকে এই গোটেই কামখিনি মায়ে আমাক মানুহ হিচাপে থিয় কৰিছে দেউতাই আমি কি পিন্ধিছোঁ কি খাইছোঁ কেনেকৈ কৰিছোঁ তাৰ কাৰণে অনবৰতে চিন্তা কৰে দেউতা হ'ল আমাৰ এটা এ টি এম মেচিন তেওঁলোকে আমাক ডাঙৰ দীঘল কৰিবৰ কাৰণে আমাৰ কাৰণে যিখিনি কষ্ট কৰি আমাক মানুহ কৰিলে তাৰ পিছত বৃদ্ধ বয়সত আমি সেইকণ তেওঁলোকক সময় দিব নোৱাৰিমনে আমি ইমান ব্যস্ত হৈ গ'লোঁ যে আমি পিতৃ মাতৃৰ কাৰণে অকণমান সময় উলিয়াব নোৱাৰোঁ আমি ইমানেই ব্যস্ত হৈ গ'লোঁ যে আমি পিতৃ মাতৃৰ কাৰণে আমাক সময় উলিয়াব নোৱাৰোঁ আমি তাৰ কাৰণে কেয়াৰ টেকাৰ ৰাখিবলগীয়া হয় শেহতীয়াকৈ অসমত এনে কিছুমান ঘটনা ঘটি গৈ আছে এনে কিছুমান ঘটনা দেখিবলৈ পাওঁ বিশেষকৈ সামাজিক মাধ্যমত এনে কিছুমান দৃশ্য কেতিয়াবা দেখিবলৈ পাওঁ যিবিলাক দেখিলে আচলতে আমি সন্তান হিচাপে কি কৰি গৈ আছোঁ চিন্তা হয় কিন্তু এটা কথা মনত ৰাখিব আপুনি আপোনাৰ পিতৃ মাতৃক যিদৰে সা সন্মান কৰিব বুঢ়া বয়সত আপুনি আপোনাৰ সন্তানৰ পৰা সেই এখন মহাসন্মানেই লাভ কৰিব আজি যদি আপুনি আপোনাৰ সন্ সন্তানৰ সন্মুখত আপোনাৰ পিতৃ মাতৃক অৱহেলা কৰিছে তেতিয়াহ'লে কিন্তু আপুনিও বুঢ়া বয়সত সেই অৱহেলাই পাব কাৰণ সংস্কাৰটো আপোনাৰ পৰা শিকিব নহয় আপোনাৰ পৰা শিকিব সংস্কাৰটো আৰু সেই পিতৃ মাতৃসকল যিসকলে ইমানখিনি ভুগিবলগীয়া হৈছে তেওঁ তেখেতসকলৰ হয়তো ক'ৰবাত ভুল থাকি গৈছে তেখেতসকলৰ ক'ৰবাত ভুল থাকি গৈছে কোনোবা এনেকুৱা শাহুৱেক আছে যে বোৱাৰীয়েকক তেখেতসকলে নিজৰ সন্তান বুলি মানি ল'ব নোৱাৰি যে এঘৰৰ পৰা অনা ছোৱালীজনীক মোৰেই ছোৱালী বুলি মানি ল'ব নোৱাৰে এনেকুৱা শাহুৱেক আছে এনেকুৱা বোৱাৰী আছে যে শাহুৱেকক মাতৃ বুলি মানি ল'ব নোৱাৰি এই তেনেকুৱা যিবিলাক আমাৰ মানসিক চিন্তা মগজুৰী যিবিলাক চিন্তা সেই চিন্তাবিলাক দূৰ কৰিব লাগিব ছোৱালীৰ জীৱনটো হৈছে আমি এচুৱা স্বামীৰ ঘৰত পাৰ কৰিব লাগিব সেই স্বামীৰ ঘৰত পাৰ কৰা সময়খিনি সেই স্বামী ঘৰৰ পৰিয়ালৰ প্ৰতিজন সদস্য মোৰ সদস্য বুলি ভাবিব লাগিব ঠিক তেনেকৈ সেই ছোৱালীজনী অনাৰ পিছত স্বামীৰ ঘৰৰ পৰিয়ালেও সেইজনী তেওঁলোকৰ সন্তান বুলি সেই ছোৱালীজনীক তেওঁলোকৰ সন্তান বুলি গ্ৰহণ কৰিব লাগিব এনেধৰণৰ কিছুমান কাজিয়াৰ কাৰণে কিন্তু বৃদ্ধাশ্ৰমলৈ বেছি মই বেছি মহিলাসকলক যিসকল আইসকল আইসকল এনেধৰণৰ ঘটনাবিলাকৰ কাৰণে খুব বেছি অহা দেখোঁ এনেকৈও দেখিছোঁ পেঞ্চন পোৱা বৃদ্ধ বৃদ্ধাশ্ৰমত আছে আৰু পেঞ্চন পোৱাৰ দিনাখন পুতেক বোৱাৰীয়ে কিন্তু বৃদ্ধাশ্ৰমলৈ আহে আহি পেঞ্চনৰ টকা আধা লৈ গুচি যায় কিন্তু সেই বৃদ্ধজনক শুশ্ৰূষা কৰিবৰ কাৰণে তেওঁলোকৰ সময় নাই তেওঁলোকে অকণমান সময় দেউতাক মাকৰ কাৰণে উলিয়াব পৰা নাই যাৰ কাৰণে এতিয়া লাহে লাহে একাংশই বৃদ্ধাশ্ৰম নামৰ এটা ব্যৱসায় আৰম্ভ কৰিবলৈ আৰম্ভ কৰি দিছে মই পুনৰবাৰ কৈছোঁ অসমত বৃদ্ধাশ্ৰমৰ মই কেতিয়াও পোষকতা নকৰোঁ আপুনি যদি কৰে বৃদ্ধাশ্ৰম লাগে বুলি ভাবে তেতিয়াহ'লে মনত ৰাখিব যে আপোনাৰ কাৰণেও কিন্তু বৃদ্ধাশ্ৰমৰ দুৱাৰখনেই মুকলি হৈ আছে কাৰণ আপুনি যদি আপোনাৰ সন্তানক দেখুৱাই দিয়ে যে মই মোৰ মা দেউতাক বৃদ্ধাশ্ৰমত ৰাখিছোঁ মোৰ মই মোৰ অজস্ৰ টকা পইচা সম্পত্তি আছে মই বৃদ্ধাশ্ৰমত ড'নেশ্যন দিব পাৰোঁ মই বৃদ্ধাশ্ৰমত টকা দিছোঁ আৰু মোৰ মা দেউতা তাত আছে আপুনি সুখী নহয় আপোনাৰ নিচিনা দুখী মানুহ আপোনাৰ নিচিনা পৃথিৱীত একো নাইকিয়া মানুহ সেইজনেই যি পিতৃ মাতৃৰ লগত একেলগে থাকিবলৈ নাপায় পিতৃ মাতৃৰ লগত একেলগে থাকিবলৈ নোপোৱাটোৱে হ'ল আপুনি সকলোতকৈ পৃথিৱীৰ দুখীয়া মানুহজন পিতৃ মাতৃক সেৱা শুশ্ৰূষা কৰিব নোৱাৰা মানুহজনে ঈশ্বৰক সেৱা কৰি একো লাভ নাই আমি যদি জীয়াই থাকোঁতে পিতৃ মাতৃক সেৱা শুশ্ৰূষা কৰিব নোৱাৰোঁ মৃত্যুৰ পাছত মৃত্যুৰ পাছত আমি দহটা হাঁহি মাৰি ভোজ ভাত খোৱালেও আমাৰ কোনো লাভ নাই মৃত্যুৰ আগত তেখেতসকলৰ অন্তৰাত্মাক আমি কিমানখিনি শান্তি দিব পাৰিছোঁ সেইটো মূল কথা সেইকাৰণে মই আকৌ কৈছোঁ অসমত অসমীয়া সমাজ ব্যৱস্থাত মই বৃদ্ধাশ্ৰম পোষকতা নকৰোঁ নমস্কাৰ